কেনেদৰে কাম চলিছে গুৱাহাটী পৌৰ নিগমত। 25টা স্থানত নলা চাফা কৰাৰ কাম পাইছিল বিভিন্ন ঠিকাদাৰে। সময়সীমা পাৰ হৈ গ'ল, কিন্তু গুৱাহাটী মহানগৰীৰ স্বচ্ছতাৰ ক্ষেত্ৰত সফলতা দাবী কৰিয়েই আছে গুৱাহাটী পৌৰ নিগমে। কিন্তু এই দৃশ্য চাওক, এই নলাটো চাফা কৰাৰ নিবিদাও লাভ কৰিছিল ঠিকাদাৰে। আর্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ সন্মুখত থকা এই নলাটো পিছে চাফা নহল, কামৰ নামত একোৱেই নকৰিলে ঠিকাদাৰে। কিন্তু জি এম চিৰ নিৰ্দেশ আছিল কাম শেষ কৰিব লাগিব 31 অক্টোবৰৰ ভিতৰত। এয়া চাওক অৰ্ডাৰ কপি। মহানগৰীৰ 25টা স্থানত এনেদৰে এতিয়া এই নলাসমূহ পৰিত্যক্ত হৈয়ে আছে। গুৱাহাটী পৌৰ নিগমে কামৰ ঠিকা দিছিল বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানক, বিভিন্ন ব্যক্তিক, কিন্তু এতিয়ালৈকে কামৰ নামত একো এটাই নহ'ল। আৰু সকলো দেখিও একো নেদেখাৰ ভাও গুৱাহাটী পৌৰ নিগমৰ। এনে কেলেংকাৰীত ক্ষুণ্ণ হৈ পৰিছে আৰ্য মহাবিদ্যালয়ৰ শিক্ষাৰ্থী আৰু স্থানীয় বাসিন্দা। কিবা মানে চাফা চুফা কৰিব আৰু ভাল হ'ব, আমাৰো ভাল লাগে আৰু। কিন্তু মানে যিয়ে নহওক আৰু সময় যিয়ে নিদিয়ক, কিন্তু এতিয়ালৈকে কিন্তু একো মানে ব্যৱস্থা হাতত লোৱা নাই। যেতিয়া বৰষুণ দিয়া মানে একদম পুৰা ৰাস্তা পাতি পুৰা গেলি যায়, মানে এতিয়া বোকাটো পুৰা উঠি আহে। প্ৰব্লেমটো আগতে কোৱা গৈছিলে, বাট একো এতিয়ালৈকে ডিচিশ্যন মানে লোৱা নাই। মেয়ৰ মৃগেন শৰণীয়াই সফলতাৰ ঢাক ঢোল বজায়ে আছে, কিন্তু এইবোৰ দেখিও নেদেখাৰ ভাও গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াৰ। নলা চাফা নকৰাৰ ফলত অঞ্চলটোত মহ দাহৰ প্ৰকোপ দুগুণে বাঢ়িছে। ইয়াত বহুত মহৰ উৎপাত হোষ্টেলত, গোটেই হোষ্টেলত আৰু এইখিনি এৰিয়াটোতে বহুত মহ। ডেংগু মোটামুটি 2-3জন 4জন ইমান মানুহ হৈছে আৰু। ইয়াত থকা আমাৰ কলেজৰ কৰ্মচাৰী এজন, তেওঁৰো হৈছে, আমাৰ হোষ্টেলৰ ল'ৰাও হৈ থাকে। উল্লেখ্য যে 25টা স্থানৰ অধিকাংশতে এতিয়া একেই অৱস্থা, কামৰ নামত একোৱেই কৰা নাই ঠিকাদাৰসকলে। এতিয়া ইমানৰ পিছতো সফলতা দাবী কৰিব পাৰিবনে গুৱাহাটী পৌৰ নিগমে? কেমেৰা পাৰ্চন বিপুল কলিতাৰ সৈতে হিমাংশু চহৰীয়া, DY365।